এতিয়া 8টা বাজিবৰ হল কিন্তু বাবু মেনা উঠিব হয় নাই হেতে ধুনীয়াকৈ শুই আছে আৰু মই উঠিলোঁ নমস্কাৰ বন্ধুসকল সকলোকে ৱেলকাম কৰিছোঁ মই আজি অন্য এটা ব্লগৰ মাজলৈ তো মা দেউতা আহি পালেহি কালি আৰু এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্ট আমাৰ হৈ গ'ল ব্ৰেকফাষ্টটো মই বনালোঁ আৰু আজি মায়ে কৈছে মায়ে খুব গৰম পৰিছে আৰু সেইকাৰণে মায়ে ক'লে অকণ নিৰামিষ কিবাই খাব বুলি তো মায়ে বনাম বুলি ক'লে আৰু মই যাম এতিয়া ৰেডি কৰি দিম আৰু শাহু শহু থাকিলেতো অকণ ব্যস্ত থাকিব লাগিব চাই চিন্তি চলি থাকিব লাগিব এইকেইদিন খুবেই ব্যস্ত থাকিব লাগিব তো এতিয়া মই গৈ আছোঁ পাকঘৰলৈ মই যোগাৰ কৰি দিম আৰু মায়ে বনাব আৰু আপোনালোককো দেখাই যাম মায়ে কি বনায় কি কৰে বাৰু আৰু এতিয়া এয়া আমি মইনে মই বহি গৈছোঁ একদম চব্জি কটাত মায়ে ক'লে নিৰামিষত ডালমা বনাব আৰু শাক ভাজিব মৰিচা শাক ৰঙালাও বেঙেনা দি তাত নাৰিকল দিব চ' দেখাই থাকিম আপোনালোককো চাই থাকিব কেনেকুৱা কি হয় আৰু বহুত দিনৰ পৰা ভাবিছিলোঁ ডাঙৰ ৱাল টিভি এটা ল'ম বুলি তাৰপিছত মিষ্টাৰ ৰাতিপুৱাই গৈ টিভি আনিলে আৰু কোম্পানীৰ পৰা মানুহ পঠাই দিছে ফিটিং কৰিবৰ কাৰণে তেখেত আহিছে ফিটিং কৰিব এতিয়া আৰু মনটো ভাল লাগিছে 50 ইঞ্চৰ হয় এল টিভিটো চাই ভাল লাগে ডাঙৰ টিভি হ'লে আৰু বাবু মেনাৰ কাৰণে অকণ সুবিধা হ'ব আৰু এয়া আমাৰ টিভি ফিটিং হৈ গ'ল ভাতখিনি মই বহাই দিছোঁ কোৱা চাউলৰ ভাত ডেক্সিত বনাইছোঁ আৰু মাৰ্ক আহিব লাগিব বাকীখিনি মায়ে কৰিব ননা বৌ শিকাইছে অদাও দিয়া আছে অদাটো চব কৰিব শাকটো কাটি ৰেডি হৈছে এতিয়া শাক বনাব আৰু মই খাই আছোঁ ঘৰত নিজৰ গছত পকা মধুৰিয়াম বহুত সোৱাদ আছে কাজিয়া নালাগে নহয় বেটা ভনীক মৰম কৰিব লাগে মৰম কৰি দিয়া মা দাদাক মৰম দিয়া মা দাদাক অকণ মৰম কৰি দিয়া ভনীক চৰি অ বাবু অইটা এটা ভনীক চৰি কৰি দিয়া চৰি কৰি দিয়াচোন চৰি কেনেকৈ কয় তেলে যাব দাদা চৰি কৈছে আৰু এইফালে বনাই কৰি ৰেডি হ'ল শাকৰ ভাজিও হৈ গ'ল ডালমা হৈ গ'ল এতিয়া প্ৰথমতে মাহঁতক দিম তাৰপিছত আমি খাম আৰু লাহে লাহে মিষ্টাৰটো নাই ওলাই গ'ল আকৌ শাহুৰমাই বনোৱা ডালমাৰ বহুত মোৰ টেষ্ট লাগে ভাল পাওঁ বনাই আৰু সিহঁতৰ নিচিনাকৈ মই নোৱাৰোঁ বনাব সিহঁতৰ টেষ্টটো অলপ বেলেগ হয় দুপৰীয়া খাই কৰি আজৰিও হ'লোঁ আমি অলপ বাবু মানে শুনিলে আমিতো শুব নাপালোঁৱে আৰু সিহঁতে উঠিলে এতিয়া 4:30 বাজিছে আৰু অকণমান তললৈ লৈ আহিছোঁ খেলাবৰ কাৰণে চুম নিদিলা এতিয়া সময় হ'ল ৰাতি সাঁজ বনোৱা আৰু লৈ আহিছে খাচী মাংস তো মই চব ৰেডি কৰি লৈছোঁ মচলা পিচা হৈ গ'ল পিচা মচলা দিম আৰু আলুটো ফ্ৰাই কৰি লৈছোঁ আৰু এইফালে মই কেৰাহী পাতি দিলোঁ বনাই সোনকালে বনাব লাগিব কাৰণ মাহঁতৰ টোপনি ক্ষতি সোনকালেই হ'ব চাগে আৰু বনাম লগত ৰুটি হ'ব আইতা এটা কপি এটা দি দে কপি এটা দি দে দিয়া আৰু এয়া কবিতা আহিলে বাবৰহঁতৰ লগত কণ তাই প্ৰায় আহে অকণ খেলিব খেলিম বুলি
তাই খেলিবলৈ আহিছে অকণমান, আৰু এইফালে বাবু মাইনাটো পুৰা ব্যস্ত, আজি কাকাক আইতাক আহিছে, খুবেই ফূৰ্তি দুইটাৰে, বহুত দিনৰ মূৰত পাইছে। ভাত পানী খাই আজৰি হ'লোঁ, মিষ্টাৰ ফালে বাবু মানে খোৱালোঁ, আৰু মায়ে সহজে টোপনি নাহে, আৰু মায়ে খুব ধুনীয়াকৈ বেয়া অভ্যাস এটা আছে, খুব কথা পাতে, আৰু কথা পাতি খুবেই ভাল পায় মায়ে, তো ময়ো নুশুলোঁ, মায়ে লগতে অকণ বহি কথা পাতিলোঁ, তো হাঁহি ফূৰ্তিৰ মাজেৰে সময়কণ পাৰ হ'ল, আমাৰ মাৰ লগত কথা পাতি খুবেই ভাল লাগে। তো আজি ভিডিঅ'টো আৰু ইমানতে সামৰিলোঁ, আশা ৰাখিছোঁ আপোনালোকৰ ভাল লাগিব, ভাল লাগে যদি প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। সকলোকে শুভৰাত্ৰি জনাইছোঁ।